এটা নতুন হোৱাটছএপ স্কেম আজি ৰাতিপুৱাৰ পৰা মোৰ চিনাকি 3 জনৰ লগত হোৱা দেখিলোঁ গতিকে এই ভিডিঅ'টোত মই স্কেমটোৰ বিষয়ে অলপ কৈ দিম তো মোৰ সিনিয়ৰ ছাৰ এজন তেওঁৰ তাত বোলে ৰাতিপুৱাৰ ভাগতে এটা হোৱাটছএপ মেছেজ আহিলে তেওঁৰ কোনোবা ৰিলেটিভে তেওঁক দিলে যে ভুলতে তোৰ তাত এটা হোৱাটছএপ কোড গ'ল সেই কোডটো মোক পঠাই দেচোন তেওঁ পঠাই দিলে পঠাই পেলাই তেওঁ এজ ইউজুৱেল তেওঁ নিজৰ কাম কৰি আছে কাম কৰি পেলাই তেওঁ আমাৰ অফিচলৈকে আহিলে তো আমি নিজৰ অফিচত ধুনীয়াকৈ কথা পাতি আছোঁ এতিয়া তেওঁৰে ফোনৰ পৰা আমাৰ অফিচৰ বেলেগ এজনৰ তাত মেছেজ আহিলে যে আই নিড ইউৰ হেল্প মোক ইমিডিয়েটলি 10,000 rupees এটা গুগল পে' কৰি দে আই ৰিটাৰ্ণ ইট টু ইউ চবেই ভাবিলে যে এওঁটো পুটুকৈ পইচা নোখোজে বাট বিশ্বাস কৰে কাৰণে তেওঁ অলমষ্ট পে'মেণ্ট কৰিব ওলাইছিলে বাট লাকিলি সেই সময়টোতে ছাৰ ৰুমতে আছিলে গতিকে সন্মুখত থকা মানুহজনেতো এনেকৈ মেছেজ নকৰে তো আমি যেতিয়া ছাৰক সুধিলোঁ তেতিয়া আমি দেখিলোঁ যে এনেকুৱা মেছেজ আমাৰে অফিচৰ 3-4জনৰ তাত কৰিছে দেন আমি গম পালোঁ খবৰ কৰোঁতে যে তেওঁৰ গাঁৱৰ মানুহৰ তাতো বোলে এইটো মেছেজ গৈছে ইভেন তেওঁৰ অফিচৰ ৰিচেপশ্যনিষ্টৰ তাত এইটো মেছেজ গৈছে বেচিকেলি লাষ্ট 10 days মানত যিমান মানুহৰ লগত কণ্টেক্ট হৈছে সকলোৰ তাত এনেকুৱা মেছেজ গৈছে আৰু এনেকুৱা নহয় যে মেছেজটো এটাই মেছেজ ইউনিফৰ্ম মেছেজ নহয় কাৰোবাক অসমীয়াত সুধিছে কাৰোবাক ইংলিছত সুধিছে কাৰোবাক সুধিছে যে আই এম এশ্বেমড টু আস্ক ইউ দিছ মোৰ লাজে লাগিছে তোক ইমান পইচা খুজিবলৈ কিন্তু মোক একদম ইমিডিয়েটলি 15,000 লাগে তোক ৰিটাৰ্ণ কৰি আছোঁ ফেম তো গতিকে যদি আপোনালোকেও যদি এইকেইদিনত এনেকুৱা ধৰণৰ যদি মেছেজ পাইছে তেনেহ'লে প্লিজ বি কেয়াৰফুল ৰেছপণ্ড নকৰিব আৰু যদি আপোনালোকৰ চাহ চিনাকিত কোনোবা পুলিচৰ চাইবাৰ চেলৰ যদি কোনোবা মানুহ আছে তেনে তেওঁলোকক অৱগত কৰাব স্ক্ৰীনশ্বট ৰাখি থ'ব আৰু যদি আপোনাৰ লগত আৰু যদি আপুনি গম পায় যে আপোনাৰ নাম্বাৰৰ পৰা এনেকুৱা মেছেজ গৈ আছে তেনেহ'লে নাম্বাৰটো ইমিডিয়েটলি ডিএক্টিভেট কৰি আপোনালোকৰ নিয়াৰেষ্ট পুলিচ ষ্টেচনত গৈ প্লিজ খবৰ কৰিব থেংক ইউ